এও ডাংকাটি বাই সরকারি চাকরি আশাত ইন্টারভিউ দিওতে দিওতে জীবন আধা বয়স পার করলে এটা শেষরটো ইন্টারভিউ দিবলে গৈ আছে চাবসুন বাৰু কি হয় আচ্ছা, স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী কোন আছিল? জৱাহৰলাল নেহৰু। গুড, ভেৰি গুড। নাগাসাকি আৰু হিৰোশ্বিমা চহৰ দুখন ক'ত অৱস্থিত? জাপানত। ভেৰি গুড। আচ্ছা, ভাৰতবৰ্ষই স্বাধীনতা কেতিয়া লাভ কৰিছিল? 1857 চনৰ চিপাহী বিদ্ৰোহৰ সময়ৰ পৰাই প্ৰচেষ্টা চলিছিল আৰু 1947 চনৰ 15 আগষ্টত সফলতা লাভ কৰোঁ। গুড। আচ্ছা, মংগল গ্ৰহত প্ৰাণী থকাটো আপুনি বিশ্বাস কৰেনে? হয়, বিজ্ঞানীসকলেও তাকেই ভাবিছে, কিন্তু এতিয়াও পৰীক্ষা নিৰীক্ষা চলি আছে। অ'কে, ঠিক আছে। নেক্সট কোন আছিল? মই। হেৰি নহয়, আপোনাৰ ইণ্টাৰভিউ কেনেকুৱা হৈছে বাৰু? ভাল হৈছে, মই গোটেইকেইটা প্ৰশ্নৰে শুদ্ধ উত্তৰ দিছোঁ। হেৰি, দয়া কৰি মোক উত্তৰকেইটা ক'ব নেকি বাৰু? মোৰ মানে অকণমান সুবিধা হ'ব আৰু। ঠিক আছে বাৰু, ঠিক আছে। প্ৰথম প্ৰশ্নটোৰ উত্তৰ জৱাহৰলাল নেহৰু। জৱাহৰলাল নেহৰু। দ্বিতীয়টো হৈছে আপোনাৰ জাপান। জাপান আৰু তৃতীয়টো? আচ্ছা বাৰু, শুভেচ্ছা থাকিল দেই। ধন্যবাদ। আচ্ছা, আপোনাৰ নাম? জৱাহৰলাল নেহৰু। আপোনাৰ ঘৰ ক'ত? জাপানত। হেৰি, আপোনাৰ জন্ম কিমান চনতহে? 1857 চনৰ চিপাহী বিদ্ৰোহৰ সময়ৰ পৰাই প্ৰচেষ্টা চলিছিল, কিন্তু 1947 চনৰ 15 আগষ্টতহে সফল হওঁ। আপুনি পাগল নেকি? হে, বিজ্ঞানীসকলেও তাকে ভাবিছে, কিন্তু এতিয়াও পৰীক্ষা নিৰীক্ষা চলি আছে। হেৰি, আপুনি মোৰ লগত ফটো আমি কৰিবলৈ আহিছে নেকি? হে, ওলাই যাওক বুলি কৈছো নহয়, ওলাই যাওক। কেতা, মোৰ চাকৰিটো নহব নেকি বাৰু ছাৰ? ওলাই যাওক বুলি কৈছো নহয়। আহিছো ছাৰ। কৃষ্ণ প্ৰভু, এবাৰ যাতে চাকৰিটো হয় আৰু কাউ যাতে ঘৈণী হয় খাবলগীয়া নহয় আৰু।